पुरे कथा पाती जाधुआर मरम नी कमिया बुधुआर मरम नी कमिया सागर दुकान दुयु दुयु के साय सपुरे कथा पाती जाधुआर मरम नी कमिया অসমৰ চাহ খেতি তথা চাহ উদ্যোগৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ থকা এগৰাকী অন্যতম ব্যক্তি হৈছে ডিব্ৰুগড় জিলাৰ টেঙাখাটৰ সমীপৰ আলিমূৰৰ শ্ৰীযুত সুনীল আগৰৱালদেৱ। তেখেতে কেইবাখনো বটলি ফেক্টৰী তেখেতে ডিব্ৰুগড় জিলাত তেখেতে প্ৰতিষ্ঠা কৰিছে আৰু এই উদ্যোগে যথেষ্টখিনি ইয়াৰ থলুৱা লোকসকলক সংস্থাপিত কৰাৰ ক্ষেত্ৰত এক অগ্ৰণী ভূমিকা পালন কৰা দেখিবলৈ পোৱা গৈছে। মই তেখেতৰ সৈতে মত বিনিময় কৰিব লৈছোঁ। আপোনাৰ এই চাহ খেতিৰ লগত আপোনাৰ জড়িত হোৱা কিমান বছৰ হ'ল বাৰু? চাহ খেতিৰ লগততো আমি জন্মৰ পৰাই জড়িত, কাৰণ কি চাহ বাগানতে জন্ম আমাৰ। কিন্তু চাহ উৎপাদনৰ যিটো কলঘৰৰ যিটো হেৰি, সেইটোতো আমি 1985ৰ পৰা মুঠতে 37 ইয়াৰ্ছ মান হ'ল। আপুনি যথেষ্ট অভিজ্ঞ পুষ্ট চাহ খেতিৰ লগত, কাৰণ কেলৈ ইমান বছৰ হ'ল? আৰু বৰ্তমান তাৰিখত আপোনাৰ কেইটা বটলি ফেক্টৰী আছে বা চাহ বাগান আছে? বটলি ফেক্টৰী আছে চাৰিটা। ক'ত ক'ত আছে বাৰু? দুটা আছে, তিনিটা চব ডিব্ৰুগড় ডিষ্ট্ৰিক্টত আছে, ডিব্ৰুগড় জিলাতেই আছে। এইকেইটা নামকেইটা আপুনি ক'ব পাৰিব নেকি, কি আছে? এটাতো এইটো আমি বহি আছোঁ কোলামপুৰ টি কোম্পানী, এটা আছে দময়ন্তী টি ইণ্ডাষ্ট্ৰিজ, হয়, এটা আছে বচাপথাৰ বাগানটো এতিয়া ফেক্টৰীটো ময়ে চলাই আছোঁ, বচাপথাৰ যিটো হয় সত্যম তিনিটা আপুনি চলাই আছে। আৰু নতুনকৈ লোৱাৰ কৰাৰ কিবা পৰিকল্পনা আছে নেকি? এতিয়া বৰ্তমান নাই, এনেই মই তামোলবাৰীৰ লগত জড়িত, তামোলবাৰীৰ লগতো জড়িত আছোঁ, মই তাৰ ডাইৰেক্টৰো হয়। তামোলবাৰী ডাইৰেক্টৰ আপুনি নেকি? দৰ্শকসকলে নিশ্চয় গম পাইছে যে চাহ উদ্যোগ বা চাহ খেতিৰ লগত সুনীল আগৰৱালদেৱ, মই যিহেতু কৈছিলোঁ যে ওতঃপ্ৰোতভাৱে জড়িত, তেখেতে নিজ মুখেৰেই কৈছে যে জ্যোতিপ্ৰসাদ আগৰৱালাৰ যিখন বাগান তামোলবাৰী চাহ বাগিচা, সেইখন বাগানৰো তেখেত বৰ্তমান ডিৰেক্টৰ বুলি কৈছে, তেখেত ডিৰেক্টৰ এইখন বাগানৰ। গতিকে এইখন বাগানৰ নিচিনা আপুনি তামোলবাৰী বাগিচাৰ লগত জড়িত হ'বলৈ পায়, বিকজ সেইখন এখন হিষ্টৰিক বাগান, মানে অসমীয়াৰ স্বাভিমানৰ বাগান, আৰু সেই জ্যোতিপ্ৰসাদ আগৰৱালাৰ বাগানৰ আজিৰ তাৰিখত আপুনি এইখনৰ সঞ্চালক ডিৰেক্টৰ, হাউ ডু ইউ ফিল, কেনেকুৱা লাগে আপোনাৰ? এইটো আমি 1918 চনত কিনা হৈছিল, মানে 2018 চনত কিনাৰ সময়তে এইটো ভাবিয়ে কিনা হৈছিল, এইটো জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰপাৰ্টি। 2018 চনত কিনিছে আপুনি? তাৰ আগতে এইটো বেলেগৰ হাতত আছিল, হয় হয়, তেওঁলোকৰ পৰা আমি কিনিলোঁ। আৰু কিনোতে আমি সদায় এইটো তেওঁৰ ছবিখন আগতে চকুৰ আগতে ভাহি পৰিল আহিছিল, আৰু সেই সময়ৰ পৰা আমি এটা তাত বাংলোটোক হেৰিটেজ বাংলো হিচাপে বনাবলৈ হেৰিও কৰিছিলোঁ, আৰু তাতে আমি জ্যোতিপ্ৰসাদৰ
হেতুত লৈ আমি এটা নাট্যশালা আৰু হেৰি কৰালোঁ, এটা পৰিকল্পনা আছিল। সেই সময়ত চি এম ডাঙৰীয়া মিষ্টাৰ সোণোৱাল চাহাবো আহিছিল তাতে। তাতে আমি তেওঁৰ আগতে কিছুমান বহুতো কথা আদান প্ৰদানো হৈছিল। এটা অফ দ্য ট্ৰেক কথা এটা কওঁ আপোনাক, অসমৰ কলা সংস্কৃতিৰ ভেটি গঢ়িছিলে জ্যোতিপ্ৰসাদ আগৰৱালে। অসমীয়া ছবি তেখেতে প্ৰথম নিৰ্মাণ কৰিছিলে জ্যোতিপ্ৰসাদ আগৰৱালে। অসমীয়া গীতী সাহিত্যক এটা নতুন মাত্ৰা দিছিলে জ্যোতিপ্ৰসাদ আগৰৱালে। আপুনি সুনীল আগৰৱালা আৰু সেই জ্যোতিপ্ৰসাদ আগৰৱালাৰ বাগানখনে বৰ্তমান আপুনি তাৰ পৰিচালনা কৰিছে। মোৰ ক'বলৈ আপুনি কৈছে যে তাত নাট্য হেৰি কৰা এটা পৰিকল্পনা মোৰো আছে, মানে এই দিশবিলাকো অলপমান আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আপুনি কিবা কৰিম বা কৰাৰ কিবা ইচ্ছা আছে নেকি? মই সেই কথাটো বুজিছোঁ। আমি চব তেওঁ ক'ত আছে তেওঁলৈ ঢুকি পোৱাটো আমাৰ কাৰণে অসম্ভৱ। হয় হয়, সেইকাৰণে তাৰলৈকে আমি কিবা এটা যদি কিঞ্চিত মাত্ৰ অৰিহণা যদি যোগাব পাৰোঁ ন, সেইটো আমাৰ কাৰণে সৌভাগ্যৰ কথা। চাওক, জ্যোতিপ্ৰসাদ আগৰৱালে অসমত তেখেতক গোটেই জ্যোতি যিটো পোহৰ তেখেতে বিলাই থৈ গৈছে, নে নামেই জ্যোতি, গোটেই জ্যোতি পোহৰ বিলাই থৈ গৈছে। মই কোৱাৰ অৰ্থত এইকাৰণে ক'লোঁ যে আপুনিও আগৰৱালা, তেখেতো জ্যোতিপ্ৰসাদ আগৰৱালা। আৰু আমি ফাৰ্মলি বিলিভ কৰোঁ যে অসমত যিসকল মাৰোৱাৰী সমাজৰ লোক আছে, অসমীয়া অসমৰ কৃষ্টি সংস্কৃতি শিক্ষাৰ ক্ষেত্ৰত বা প্ৰতিটো ক্ষেত্ৰত এক অনবদ্য অৱদান আগবঢ়াইছে মাৰোৱাৰী সমাজৰ। ইয়াত অসমত মানে এটা গুৰুত্বপূৰ্ণ অৱদান ভূমিকা আছে। দে প্লেড এ ভেৰি কী ৰোল এণ্ড এ ভেৰি ষ্ট্ৰং ৰোল। সেই কথাটোৰ কাৰণেই মই আপোনাক সুধিছোঁ, কাৰণ আমি এইটো অস্বীকাৰ কৰিব নোৱাৰোঁ। আজি ডিব্ৰুগড় জিলাতে যাতে আমি শিক্ষাৰ কথা কওঁ, শিক্ষাৰ পোহৰ কোনে মিলিছিলে ডিব্ৰুগড়ত? কানৈয়ে মিলিছিলে, তেখেতে ইমান ধুনীয়া পোহৰ কৰিছিলে গোটেই উজনি অসমত। আজি ডিব্ৰুগড় বিশ্ববিদ্যালয় কোনে স্থাপন কৰিলে? কানৈয়ে কৰিলে। গতিকে সেইটো কাৰণে কৈছোঁ যে মাৰোৱাৰীসকলৰ অসমত এটা গুৰুত্বপূৰ্ণ প্লেড এ ভেৰি কি ৰোল। আমি মানে অস্বীকাৰ কৰিব নোৱাৰোঁ, তাক স্বীকাৰ কৰিবই লাগিব। সেইটো আছে, সেইটো থাকিব, সদায় থাকিব। আৰু যি যিকোনো দিশতে আমি যদি কিবা এটা অৰিহণা আগবঢ়াব পাৰোঁ, হয় হয়, সেইটো আমাৰ নিজেই ভাল লাগে। মই এনেই এটা কথা সুধোঁ, আপুনি যিহেতু চাহাব ইমান বছৰ জড়িত হৈ আছে, বৰ্তমান তাৰিখতে এনেও এইটো এটা কথা আমাৰ কৈ আছোঁ যে অসমৰ আছাম টি ইণ্ডাষ্ট্ৰীত খুব বেয়া ফেজত গৈ আছে, মানে খুব লোকচান হৈ আছে বা এটা ডাৰ্ক ফেজ গৈ আছে, কিবা মানে অন্ধকাৰৰ জগতলৈ পিনে গৈ আছে, মানে ক'ভিডৰ কাৰণে হৈছিলে, মানে হেৰিৰ কাৰণে আছে। আৰু বাকী মাৰ্কেটত মানে অসমৰ যিটো চাহ, এইটো অসমৰ চাহ মানে তাৰ কোৱালিটিটো মানে ডিটোৰিয়েট হৈছে, মানদণ্ড কিছু হ্ৰাস পাইছে। আপুনি ইমান বছৰ ইয়াত আছে, আপুনি অসমৰ চাহটো কোনটো স্তৰত কেনেকুৱা দেখিছে? কাৰণ আমি অসমীয়া মানুহে গৌৰৱ কৰোঁ যে আমাৰ অসমৰ সোণটো, অসম আছাম ইজ দ্য লেণ্ড অফ গ্ৰীণ গ'ল্ড, সেউজীয়া সোণৰ দেশ আমাৰ ৰাজ্য এইখন, গ্ৰীণ গ'ল্ড আমি সোণ বুলি কৈছোঁ। গতিকে সোণৰ কেতিয়াওতো তাৰ কোৱালিটি ডিটোৰিয়েট হ'ব নোৱাৰে, ইট উইল ইনক্ৰিজ অনলি, তাৰ সেই চাহিদা বাঢ়ে, দাম বাঢ়ে। গতিকে এইটো আপুনি কি ক'ব, আপোনাৰ বহুত অভিজ্ঞতা আছে। ইয়াত মোৰ ক'বলগীয়া ইমানেই আছে যে অসমৰ চাহ সঁচাকেই বহুত ভাল, কোনে কি কয় কি নকয় মানে জানো। আৰু এটা কথা, এইটো কিমানজনে জানে নাজানো, মই যিমান পৃথিৱীত যিমান পেকেট আছে, এনে কোৱা হয় যে এটা পেকেট যেতিয়ালৈকে অসমৰ চাহৰ কিঞ্চিত মাত্ৰ যদি তাত নপৰে, সেই পেকেটটো কেতিয়াও কমপ্লিট হ'ব নোৱাৰে। সেইটো কাৰণে আপুনি নিজেই চিন্তা কৰি চাওক যে অসমৰ চাহৰ কিমান মৰ্যাদা আছে, হয় নে? আজি কিছুমান কাৰণত বেলেগ বেলেগ হেৰিত গৈ মানুহে মানে ডিটোৰিয়েট হৈছে, নোহোৱা নহয়। আজি আজিৰ পৰা আজি আপুনি 20 বছৰ আগতেই চাওক, তাত সেই সময়ত চাহৰ কোৱালিটি এটা বেলেগ কোৱালিটি আছিলে। এতিয়া লাহে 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 ডিটোৰিয়েট হোৱাৰ পিছত এইটো নহয় যে অকল শ্ৰমিক বা অকল হেৰিৰ কাৰোবাৰ কাৰণে এইটো ডিটোৰিয়েট হৈছে, এইটো বহুত ফেক্টৰছ আছে। আজি কেমিকেলছ আছে, কেমিকেলছ আগতে যেনেকুৱা কেমিকেলছ পোৱা গৈছিলে, কম এপ্লিকেশ্যনটো কম আছিল, এপ্লিকেশ্যনটো কম আছিলে, সেই সময়ত মাটিৰ উৰ্বৰতাটো বেছি আছিল, তাত যিটো প্ৰডাকশ্যন হৈছিল সেইটো অলপ উন্নত মানদণ্ড হৈছিল। আজিকালি লাহে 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 গৈ কিনি গোটেই কেমিকেলৰ হেৰি, আগতে আপুনি কেতিয়াও আমি শুনা নাছিলোঁ যিবিলাক বেমাৰ আজিকালি বাগানত দেখা হ'ল, এলোপেথিষ্টৰ নামে শুনা নাছিলোঁ, বা খুব বেছি আছিলে সদায় এই কিবা কাঠ পোক লাগিছে বুলি কওঁ, বহুত আগৰ কথা কৈছোঁ। কিন্তু আজিকালিতো সেইবিলাকতো নাইকিয়া হৈ গ'ল। এতিয়া নতুন নতুন এনেকুৱা এনেকুৱা নাম যে আমাৰ মুখতে নুফুৰে, উচ্চাৰণ কৰিবলৈ দিগদাৰি। সব প্ৰকৃতিৰ হেৰিও আছে, আজি বেয়াও হৈছে প্ৰকৃতিৰ, এইটো কি কয় গ্ল'বেল ৱাৰ্মিং, তাৰপিছত আপোনাৰ গোটেই এইটো কি কয় এইটো
এনভাইৰনমেণ্টৰ যিটো প্ৰব্লেম হৈছে হয় সেইবিলাকতো আছেই। তো ইমানখিনি মানে ছেটবেক বা ড্ৰবেক বা হিনড্ৰেঞ্চৰ মাজত মানে অসুবিধা আসোহাৰ মাজতো হাউ ডু ইউ ফ'ৰচি দ্য ফিউচাৰ অফ আসাম টি? আপুনি চাওক আজি দেশ বিদেশ যাওক, আজি সুনীল অগ্ৰৱালে লণ্ডন যাওক, আজি নিউজিলেণ্ড যাওক, য'ত নাযাওক আপুনি যেতিয়া ক'ব ইউ আৰ আই এম ফ্ৰম আসাম, লগে লগে মানুহে য'তে বিদেশী এগৰাকীয়ে কৈ দিয়ক আসাম টি, লগে লগে কৈ দিয়ে। এক ৰাইন চিনি পায়, এক টি চিনি পায়, নহয়নে পৰা যদি মই ভুল নাই কোৱা? আৰু দেশে বিদেশে আমি নিজৰ দেশৰ কথা নকওঁ বা আজি মুম্বাই দিল্লী গ'লে আসাম আপুনি চাই গা দেশ চাই আহে না, সেইটো কৈয়ে। কিন্তু গতিকে এনেকুৱা এটা প্ৰডাক্ট আমাৰ এটা পৰিচয় আমাৰ আহি থকা দিনত আপুনি অসমৰ চাহটো কোনটো পৰ্যায়ত আকৌ কেনেকৈ ৰিভাইভ হ'ব, কেনেকৈ যাব, আপুনি কি ভাবিছে বা এনি চলিউশ্যন আপোনাৰ ফালৰ পৰা এনেই ক'বলগীয়া কিবা আছে? কাৰণ আপুনি যথেষ্টখিনি আপোনাৰ অভিজ্ঞতা আছে। চাওক, এটা তাত কেইবাটাও দিশ আছে। এটা হৈ গ'ল মাৰ্কেটিং, এটা হৈ গ'ল মেনুফেকচাৰিং, এটা হৈ গ'ল আপোনাৰ ধৰি লওক ৰ মেটেৰিয়েল। ৰ মেটেৰিয়েলটো কি হ'ল যে আমাৰ কেঁচা পাতৰ মানদণ্ড, কেঁচা পাতৰ মানদণ্ডটো ঠিক আছে, এনেকুৱা কোনো কথা নহয় যে অঁ আৰু যদি যিমান ভাল হয় সিমান আমাৰ প্ৰডাকশ্যনটো ভাল হ'ব, উন্নত হ'ব। আৰু সেইমতে আজিকালি উন্নত মানদণ্ডৰ চাহৰহে মানে বজাৰ মূল্যটো ভাল। এনেই আপোনাৰ যদি চাহৰ কোৱালিটি বেয়া হয় বিক্ৰী হয়, তেনেকৈ চাহ বিক্ৰী নোহোৱা নহয়, কিনা মানুহ আছে, বেচা মানুহ আছে, তেনেকৈ প্ৰডাকশ্যন কৰা মানুহ আছে, সেইটো বেলেগ কথা। সেইটো একদম ডাইৰেক্ট বাণিজ্যিক দিশ হয়। কিন্তু চাহৰ কথা যদি মনলৈ আহি কিনে যদি ভাল চাহ বনাব নোৱাৰোঁ তেতিয়াহ'লে চব মিছা। চাহৰ এনেকুৱা কোনো কথা নাই যে চাহ মানদণ্ডটো একেবাৰে পৰি গৈছে, এনেকুৱা কথা নহয়। আহি থকা দিনত আপুনি কেনেকুৱা দেখিছে? চাহ কেতিয়াও আমাক এই আমি চাহক এৰা নাই আজি গোটেই মোৰ আজি 60 বছৰে। আপোনাৰ ফুলামপুৰ, আপোনাৰ দৈমন্দি, আপোনাৰ বচাবাথাৰ আজি য'ত আছে, ইয়াৰ পৰা আগত আৰু কিমান আগত যাব পাৰি বুলি আপুনি ভাবিছে বা এনেকুৱা? আৰু মানুহটো সদায় ওপৰলৈ যাবলৈ সদায় চেষ্টা কৰে, অবভিয়াছলি কিমান আগবাঢ়িব পাৰিম নোৱাৰিম সেইটো সময়ে ক'ব, কিন্তু মানুহ আশাবাদী, মানুহ আশাবাদী, মানুহ সদায় আগবাঢ়িবলৈ চেষ্টা কৰিব আৰু ময়ো কৰিম। আমি বৰ্তমান ফুলামপুৰ টি ফেক্টৰীত আছোঁ আৰু আবেলি হোৱাৰ লগে লগে ইয়াত বিভিন্ন ঠাইৰ পৰা ইয়াত কেঁচা চাহপাতৰ যি গাড়ী এইবিলাক আহিবলৈ আৰম্ভ কৰিছে। এই বৰ্তমান যিখন গাড়ী ৱে ব্ৰিজত ৰখি আছে এইখন গাড়ী আমি জানিব পৰা মতে এখন অখিল গগৈ তেখেতৰ নিজৰ গাড়ী, তেখেতৰে চাহ। আপোনাৰ চাহ খেতি কিমান আছে? মোৰ প্ৰায় 50 বিঘামান বাগান চাহ খেতি কৰোঁ। এতিয়া এইখন গাড়ীত যে আজি আহিছে কিমানমান ওজনৰ পাত আহিছে? ইয়াত আজি আহিছে 400 কিলো পাত আহিছে আজি। ইয়াত 400 কিলো পাত আহিছে। এটা কথা সোধো দেই, আপোনাৰ কিমান মাটি? 50 বিঘা মাটি? হয়, 50 বিঘা। এনেকুৱা মাটি চাহ খেতি কৰি আজি তাৰিখত আমাৰ অসমীয়া যুৱকসকল যিসকল এটা চাকৰি বিচাৰি আছে বা এইবিলাক এনেকুৱা উৰ্বৰ যিবিলাক মাটি মানে পৰি আছে তাত এনেকৈ চাহ খেতি কৰি লাভৱান হ'ব পাৰিব? পাৰিব, নিশ্চয় পাৰিব, বহুত লাভৱান হ'ব পাৰিব যদি ভালকৈ তাক মেইনটেনেঞ্চ কৰে। ভালকৈ যদি মেইনটেনেঞ্চ কৰে খুব ধুনীয়াকৈ চলি যাব পাৰিব। আপুনি তাৰমানে ভালকৈ মেইনটেনেঞ্চ কৰিছোঁ? ভালকৈ মেইনটেনেঞ্চ কৰিছোঁ যি হিচাপত কৰিব লাগে। আপোনাৰ কিমান বছৰ হ'ল? 25 বছৰ হৈ গ'ল মোৰ। আপুনি চিলভাৰ জুবলি পাৰ কৰিছে, ৰূপালী জয়ন্তী পাৰ কৰি গৈছে, তো 25 বছৰ চাহ খেতি কৰি আপুনি আজিৰ তাৰিখত প্ৰতিদিনে আপুনি প্ৰায় 400 কিলো চাহপাত, কেঁচা চাহপাত আপুনি ইয়াত যোগান ধৰিবলৈ সক্ষম হৈছে। আৰু এনেকুৱা এটা ফেক্টৰীত আপুনি য'ত আপুনি নিজে ওতঃপ্ৰোতভাৱে এইটো ফেক্টৰীতে আপুনি কৰ্ম মানে বিষয়া, গতিকে আপোনাৰ চাহ বাহিৰলৈ যদি উৎপাদিত হৈ যায় আপোনাৰ কেনেকুৱা লাগে? খুব ডাঙৰ এটা গৌৰৱ অনুভৱ হয়, নিজকে প্ৰকাশ কৰিব নোৱাৰোঁ মানে ভাষাৰে। আপোনাৰ মানে ধৰি লওক চবৰ মাজে মিলিজুলি আপোনাৰ চাহটো হয়, পেকেজিং হৈ আছে, আমি দেখিছোঁ পেকেজিং হৈ থকা, পেকেজিং হৈ যেতিয়া বাহিৰলৈ ট্ৰাকখনত উঠি গুচি যায় খুব ভাল লাগে, খুব আনন্দ লাগে, মানে নিজকে এটা গৌৰৱ অনুভৱ কৰোঁ, বহুত ডাঙৰ এটা গৌৰৱ অনুভৱ কৰোঁ যিটো মই মানে ভাষাৰে প্ৰকাশ কৰিব নোৱাৰিম। আৰু সেই চাহপাতত যদি আপোনাৰ নিলাম কেন্দ্ৰত যদি উচিত দাম আপুনি ভবা দামটো পাই যায় তেতিয়া আৰু বেছি ভাল লাগে, আৰু মন উৎসাহ আৰু বেছি উৎসাহ বাঢ়ে, আৰু বেছি কৰিম এনেকুৱা লাগে। এতিয়া আপোনাৰ কাষত আপোনাৰ এইখন গাড়ীখনো আপোনাৰ নিজৰ নেকি? হয়, আমাৰ নিজৰ কোম্পানী গাড়ী। আপোনাৰ নিজৰ কোম্পানী গাড়ী? আমাৰ নিজৰ কোম্পানী গাড়ী। হয় হয়। এইখন গাড়ীত যেতিয়া আপোনাৰ চাহ উঠি আছে নিশ্চয়কৈ আপোনাৰ তেতিয়া খুব গৌৰৱ অনুভৱ কৰি আছে? হয় হয় হয়, একদম বহুত ডাঙৰ গৌৰৱ হয়, বহুত মানে মেণ্টেলি খুব ডাঙৰ এটা ছেটিছফেকশ্যন। যিসকল দৰ্শক শ্ৰোতাই আজি আমাৰ এই অনুষ্ঠানটো চাই আছে আপুনি কিবা ক'ব বিচাৰে? বিশেষকৈ যিসকল শিক্ষিত নিবনুৱা আছে তেখেতসকলে এইটো কামৰ প্ৰতি ধাউতি বা আগ্ৰহ প্ৰকাশ কৰি লোৱা আগবাঢ়ি আহিবলৈ আপুনি কিবা ক'ব নেকি? হয়, এইটো এটা খুব ভাল মানে লাভজনক ব্যৱসায়, যদিহে ইয়াক ভাল খুব ধুনীয়া সুন্দৰভাৱে কৰে। মানে চাহ গছজোপা এজোপা আমি এটা ল'ৰাক মানে জন্ম হোৱাৰ পৰা যেনেকৈ আপডাল কৰোঁ, যেনেকৈ আপডাল কৰোঁ, ঠিক চাহ গছজোপাক যদি আমি তেনেকৈ আপডাল কৰোঁ নিশ্চয় বহুত খুব ভাল উন্নতি কৰিব পাৰিব মই ভাবোঁ।
আমি মত বিনিময় কৰিছো ফুলামপুর টি ফেক্টরির চেয়ারম্যান লীলা গোহাঁইদেবর হইতে। আমি জানিব বিচাৰিছো আপুনি চাহ খেতির লগত আমি কেতিয়া বা জড়িত হল? চাহ খেতির লগত জড়িত বিশেষকৈ মোৰ ব্যক্তিগতভাৱে মই চাহ খেতি আৰম্ভ কৰিছিলো 9 চনৰ পৰা। 9 চনৰ পৰা কৰি নিজে সৰু সুৰাকৈ মানে প্ৰায় 3-4 বিঘামান 5 বিঘা মাটি দিলে পিছলৈ 7 বিঘা এনেকৈ কেনে চাহ বঢ়াই কেনে মোৰ নিজস্বভাৱেই মই চাহ খেতিৰ লগত জড়িত হওঁ। এটা গুৰুত্বপূৰ্ণ কথা আমি জানিব পাৰিছিলোঁ যে এই অঞ্চল বিশেষকৈ ঘোঁৰামৰা এই অঞ্চলটো এটা সময়ত এটা বিশেষ আন্দোলনৰ লগত গোটেই ইয়াৰ ব্যক্তিসকল জড়িত আছিলে আৰু সেইসকল ব্যক্তিয়ে আজি এই ফুলামপুৰ যিটো টি ফেক্টৰী স্থাপন কৰাত প্ৰতিষ্ঠা কৰাত এটা গুৰুত্বপূৰ্ণ অৰিহণা যোগাইছে নেকি? আচ্ছা, গুৰুত্বপূৰ্ণ অৰিহণা সকলো ব্যক্তিগত আছে বুলি আমি নক'লেও কিন্তু সকলোৰে যে ইয়াত এটা হেৰি আছে মানে দায়বদ্ধ আছে বিশেষকৈ ভাবিছোঁ যে সেউজ শিল্পৰ লগত জড়িত যিসকল ব্যক্তিয়ে কৃষকে মানে ক্ষুদ্ৰ চাহ কৃষকে মানে তেওঁলোকৰ মানে চাহ বাগান খুলিছে সেইসকল ব্যক্তিকে লৈ আমি এই ফেক্টৰীটো মানে আৰম্ভ কৰিছোঁ। সেই সূত্ৰে ক'ব গ'লে মানে সেই ব্যক্তিসকলো মানে এই ফেক্টৰীটোৰ লগত জড়িত হৈ আছে। এই চাহ ফেক্টৰীটো আপুনি যে প্ৰতিষ্ঠা কৰিলে ইয়াৰ থলুৱা যিসকল ক্ষুদ্ৰ চাহ খেতিয়ক আছে কিমানখিনি উপকৃত হৈছিল ভাবে আজিৰ তাৰিখত? আমাৰ লক্ষ্যৰ উদ্দেশ্যই আছিল এই ফেক্টৰীটো বনোৱাৰ লক্ষ্যৰ উদ্দেশ্যই আছিল যে কি আমাৰ প্ৰায় এইটো অঞ্চলত আমাৰ 1500মান গাঁও সামৰি কৃষকসকলে যিহেতু চাহশিল্প উৎপাদন কৰে আৰু তেখেতলোকৰ চাহশিল্পবিলাকৰ কেঁচা চাহপাতৰ বজাৰ সৃষ্টি আৰু তেখেতলোকৰ গুণগত মানদণ্ডৰে যাতে চাহ উৎপাদন কৰিব পাৰে সেই লক্ষ্য লৈয়ে বজাৰ সৃষ্টিৰ মূলতে লক্ষ্য লৈয়ে আমি ফেক্টৰীটো আৰম্ভ কৰিবলৈ লৈছিলোঁ। অসমখন যিহেতু অনান্য প্ৰাকৃতিক পৰিৱেশৰ ভিতৰত এতিয়া বৰ্তমান সময়ত সেউজ শিল্পই বিশেষকৈ চাহশিল্পই প্ৰভূত ইন্ধন যোগাইছে গতিকে এই অঞ্চলত যাতে কৃষকসকল ক্ষুদ্ৰ চাহ কৃষকসকলে এই সেউজ শিল্পটো তেওঁলোকে নিজেই কামত লাগি যাতে এই ধৰণীখন সেউজ সমৃদ্ধ কৰিব পাৰে আৰু গুণগত চাহ উৎপাদন কৰিব পাৰে সেই লক্ষ্যক আমি আগত ৰাখিছোঁ আৰু অদূৰ ভৱিষ্যতে তেখেতলোকৰ চাহ খেতিৰ প্ৰতি আকৃষ্ট হৈ যাতে গুণগত কেঁচা চাহ উৎপাদন কৰিব পাৰে তাৰ বাবে বিভিন্ন এজেঞ্চি টি বৰ্ডৰ লগত আমি বিভিন্ন ধৰণৰ প্ৰশিক্ষণ ইত্যাদি আৰম্ভ কৰি তেখেতলোকক এই জ্ঞান দিছোঁ। আশা কৰোঁ অদূৰ ভৱিষ্যতে তেখেতলোকৰ উৎপাদনৰ চাহেৰে আমাৰ ফেক্টৰীটো যথেষ্টখিনি ফেক্টৰীটোলৈ যথেষ্টখিনি তেখেতলোকে বৰঙণি আগবঢ়াব। এটা কথা কওকচোন, আপোনালোকৰ এই চাহ ইয়াৰ পৰা উৎপাদন ক'লৈ যায়? আমাৰ ইয়াৰ পৰা উৎপাদন হোৱা চাহ আমি প্ৰায় 60% আমি অকচনত পঠিয়াওঁ গুৱাহাটী অকচনত, বাকী 40% আমি প্ৰাইভেট চেল কৰোঁ। যেনেকৈ ধৰক আপোনাৰ যায় মধ্যপ্ৰদেশত যায়, মহাৰাষ্ট্ৰত যায়, গুজৰাট যায়, ৰাজস্থান যায়, পঞ্জাৱতো যায়। বহুত ভালেই যায়। হয়, চাহিদা যথেষ্ট ভালেই তেতিয়াহ'লে? ভাল, মোটামুটি চাহিদা। চাহৰ বজাৰ বেয়া বুলি কিন্তু আপোনালোকৰ বজাৰ কেনেকুৱা? না, আচলতে চাহৰ বজাৰখন অলপ বেয়া হয় কিন্তু যদি চাহটো আমি যদি নিম্নমানৰ হয় তেতিয়া নিশ্চয় আমি এখন বজাৰ নাপাওঁ। যদি আমি চাহটো উন্নত মানৰ বনাব পাৰোঁ তেতিয়াহ'লে নিশ্চয় আমি এখন বজাৰ পাম। আৰু তাতে মেইন কথাটো হ'ল পাতটো কেনেকুৱা আছে, গোটেই বস্তুটো আহিব পাতৰ ওপৰত। পাতৰ কোৱালিটি যদি, কেঁচা পাতৰ কোৱালিটি যদি ভাল হয় চাহটো নিশ্চয় ভাল বনিবই। ভাল কোৱালিটি মানে হ'লে পাতটো হ'লে নিশ্চয় উৎপাদনটো ভাল হ'ব। ভাল হ'ব। আপুনি যিসকল যুৱক এতিয়া শিক্ষিত হয় বা তেখেতসকলে কাম বিচাৰি আছে বা পোৱা নাই বা বহুত মাটি বাৰী এনেই পৰি আছে, সেই যুৱকসকলৰ উদ্দেশ্যে আপুনি কিবা কওঁ দিব নেকি? নহয়, সিহঁতক এইটোৱে ক'ব বিচাৰোঁ যে এটা অসমৰ কাৰণে এটা চাহ এটা খুব এটা মানে প্ৰফিটেবল বিজনেছ। এটা এজোপা চাহে অন্তত 70-80 বছৰলৈকে এজোপা চাহে ভাল এটা পাত দি থাকিব যদি তাক আমি ভালকৈ মেইনটেনেঞ্চ কৰোঁ। চাহেই এনেকুৱা এটা খেতি নেকি যিটো মানে বহুত দিনলৈকে উৎপাদন দি থাকে। খুব সুন্দৰ কথা কৈছে আপুনি, এটা বাস্তৱসন্মত এটা মানে এটা খুব জৰুৰী ভাল কথা এটা কৈছে। আপোনাৰ এই প্ৰডাকশ্যন যিটো আপোনাৰ ইউনিটটি, ইয়াৰ লগত আপোনাৰ কোন কোন জড়িত আছে? ইয়াত আমাৰ মেনেজাৰ আছে,
তারপর এসিস্টেন্ট ম্যানেজার আছে, তারপর আমার ম্যানেজিং ডিরেক্টর মানে নিজেই হয় হয়। তারপর আমার ইয়াত এজন ফিটর থাকে, ইলেকট্রিশিয়ান থাকে, তেনে আমার 13 জন স্টাফ আছে ইয়াত। আৰু আপোনালোকে ইয়াত কর্মরত কিমানখিনি ইয়াত থলুৱা লৰা আছে? ইয়াত আমার কর্মরত প্রায় 70 জন লৰা আমার কাম করে ইয়াত, লোকেল লৰা সব আমার ওচৰে পাজৰে সব আমারই লৰা, সব অসমীয়া লৰা, সব অসমীয়া লৰা। কথা কব লাগিব যে আপুনি যিসকল অসমীয়া যুবক যুৱকৰ বিশেষকৈ এটা সংস্থানৰ পৰা আপুনি মুকলি কৰি দিছে, ওচৰে পাজৰে যিখিনি লৰাই চাহ খেতি কৰিছে তাহাঁতৰ কাৰণে চাহখিনি চাহপাত উৎপাদিত চাহপাত যাৰে তালে বজাৰ পাবলৈ পাৰে, আপুনি ইয়াত এটা ধুনীয়া এটা বদলি ফেক্টৰী খুলিছে যাতে তেওঁলোকে উচিত দৰ দি ল'ব পাৰে। হয়, এইখিনি কাম যিখিনি আপুনি কৰিছে সঁচা ক'বলৈ গ'লে এইখিনি কামে আমাৰ উঠি অহা প্ৰজন্মক আপুনি এটা অনুপ্ৰেৰণা উৎসৰূপে আপুনি নিজকে দাঙি ধৰিবলৈ সক্ষম হৈছে। হয়, আৰু আমি আশা কৰিম যিসকল নৱপ্ৰজন্ম আজি তাকে উঠি আহিছে, অখিল গগৈ যিটো পথেৰে যিটো আদৰ্শৰে তেখেতে বাট তুলিছে, আপোনালোকেও যদি সেই বাটেৰে আপোনালোকে যদি ধাৱমান হয় আমি আশা কৰিম আপোনালোকে আপোনালোকে জীৱন নিশ্চয়কৈ কৰিব পাৰিব, এক স্বচ্ছল জীৱন আপোনালোকে যাপন কৰিব পাৰিব। এইটো কাম কৰি নিশ্চয় সকলোৱে জীৱনটো ভাল জীৱন এটা লয়। হয়, ভাল জীৱন। এতিয়া ধৰক গাঁৱতে আগতে বহুত ল'ৰা এনেই বহি আছিলে, এতিয়া সেই ল'ৰাখিনি আমাৰ ইয়াতে কাম কৰি পেলাই ইয়াতে দুবেলা নোহোৱা যায়, ধুনীয়াকৈ এখন ঘৰ ধুনীয়াকৈ সুন্দৰকৈ চলাই থাকিব পাৰিছে। আপোনাৰ ইয়াত এতিয়া ডেইলি আপোনাৰ কিমান চাহপাত উৎপাদন হয়? ডেইলি আমি ধৰক প্ৰায় আমি গোটেই বছৰটোত আমি প্ৰায় 5 লাখ কেজি মেট্ৰি আমি উৎপাদন কৰোঁ ইয়াত। 5 লাখ কেজি গোটেই বছৰটোত ইয়াৰ উৎপাদিত চাহ যেতিয়া বজাৰ ওলোৱা বা ভাল বজাৰ লৈ এতিয়া মনটো কেনেকুৱা লাগে? খুব আনন্দ লাগে, খুব ফূৰ্তি লাগে, খুব ভাল লাগে, মই গৌৰৱ অনুভৱ কৰোঁ। আপোনাৰ সপোন? হয়, এটা মোৰ সপোন আছিলে এটা চাহ ফেক্টৰী কৰা, বৰ্তমান সেইটো দিশত আগবাঢ়ি গৈ আছোঁ বুলিয়ে মই ভাবোঁ। আৰু ইয়াৰ লগত কিবা আছে নেকি? আৰু এতিয়া আমি ধৰক আমাৰ এতিয়া বৰ্তমান আমাৰ চিটিচি এটা লাইন আছে, আমি ভাবিছোঁ নেক্সট বছৰ আৰু এটা লাইন আমি বহাম। আমি আশা কৰিম আপোনাৰ সপোন কি সপোন আছে সেই সপোন বাস্তৱায়িত হ'ব, তাকেই কামনা কৰিছোঁ। আৰু আপোনাৰ এই দিশত উজ্জ্বল ভৱিষ্যত উত্তৰ উন্নতি আৰু প্ৰগতি কামনা কৰিছোঁ।